যোৱা 1 জুন তাৰিখে নাগালেণ্ড চৰকাৰে বা নাগালেণ্ড প্ৰশাসনে আমাৰ অসমৰ উৰিয়ামঘাট সীমান্ত অঞ্চলত যি তৈলঘাট আছে, এই তৈলঘাটসমূহ 1 জুন তাৰিখৰ পৰা আজি 16 তাৰিখলৈকে বন্ধ কৰি ৰাখিছে। কিন্তু দুৰ্ভাগ্যজনক কথাটো হ'ল যে আজি 15টা দিন পাৰ হৈ যোৱাৰ পাছতো আমাৰ অসম চৰকাৰ বা আজি অসম আমাৰ গোলাঘাট জিলা প্ৰশাসনে বা ধনশিৰি প্ৰশাসনে যেনেধৰণে ইনিচিয়েটিভ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল, সেই ব্যৱস্থা লোৱাত আজি তাৰিখলৈকে দেখা থাকিলে হিমাহী প্ৰদান কৰি থকা দেখিছোঁ। আৰু এই ক্ষেত্ৰত আমি ধনশিৰি মহকুমা চুতীয়া ছাত্ৰ সন্থাই তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ যে এই আমাৰ সমস্যাসমূহ আজি কিছুদিন আগতেই মৰিয়নী বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ ওপৰত নাগাই যিধৰণে গুলীবৰ্ষণ কৰিছিল, তাৰ পাছতে ইয়াৰ পূৰ্বতো 2014 চনত যেতিয়া নগাই আমাৰ অসমৰ মাটিসমূহ দখল কৰিছিল তেতিয়াও ডাঙৰ সমস্যাৰ সন্মুখীন হৈছিল। কিন্তু তেতিয়াৰ পৰা আজি তাৰিখলৈকে নগাই যিধৰণে আমাৰ মাটিসমূহ আগ্ৰাসন কৰি আছে বা সেই এই ক্ষেত্ৰত অসম চৰকাৰে যেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল গ্ৰহণ কৰাত কিন্তু হেমাহি প্ৰদান কৰিছিল। আজি আমি ধনশিৰি মহকুমা চুতীয়া ছাত্ৰ সন্থাই তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ যে এই সমস্যাসমূহ এটা স্থায়ী সমাধান কৰিব লাগে, নহ'লে আমি পৰৱৰ্তী সময়ত ধনশিৰি মহকুমা চুতীয়া ছাত্ৰ সন্থাই তীব্ৰ গণতান্ত্ৰিক আন্দোলন যোৱা 1 জুন তাৰিখে ডিমাপুৰৰ DCA উপায়ুক্তই যোৰহাটত থকা ONGC কাৰ্যালয় এখন পত্ৰ প্ৰেৰণ কৰিছিলে, ভাবুকি ভৰা পত্ৰ প্ৰেৰণ কৰিছিলে আৰু তেওঁলোকে তাত 3খন গাঁৱৰ কথা উল্লেখ কৰিছিলে, পিহেকু, টকিছে আৰু নিহকে। গতিকে যি সময়ত অসম চৰকাৰে অসম নাগালেণ্ড সীমা সমস্যা সমাধান কৰিব লাগিছিলে সেই সময়ত আলোচনাৰ মাজত আছে গোটেই বিষয়বস্তুটো, যিহেতু আপোনালোকে জানে যে 2014 চনত কেনেকৈ নগাই অসমৰ কৃষকক হত্যা কৰিছিলে, অসমৰ গাঁও জ্বলাইছিলে। তাৰপিছত কিন্তু অসম চৰকাৰে ভাবিছিলোঁ যে কিছু সজাগ হ'ব, সচেতন হ'ব, কিন্তু যি সময়ত চৰকাৰ সলনি হ'ল তাৰপিছতে BJP চৰকাৰ আহিলে। BJP চৰকাৰ অহাৰ পিছত দেখিলে যে যিধৰণে BJP চৰকাৰে প্ৰতিশ্ৰুতি দিছিলে, আপোনালোকে জানে যে 2016 চনত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ সৰুপথালৈ আহি কৈছিলে যে অসম নাগালেণ্ড সীমা সমস্যা সমাধান কৰা হ'ব, সীমা বিবাদ নিষ্পত্তি কৰা হ'ব। তাৰপিছত পৰৱৰ্তী সময়ত আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হ'ল, তাৰপিছত তেওঁ সৰুপথালৈ আহি কৈছিলে যে যি অসম নাগালেণ্ড সীমা সমস্যা আছে, সীমা বিবাদ আছে, সমাধান কৰা হ'ব। কিন্তু অত্যন্ত দুৰ্ভাগ্যজনক বিষয়, 1 তাৰিখে দিয়া ভাবুকি পত্ৰ আজি 16 তাৰিখ, 16 দিন হ'ল, কিন্তু আজি পৰ্যন্ত অসম চৰকাৰে যেনেকুৱা ধৰণৰ ভূমিকা গ্ৰহণ কৰিব লাগিছিলে ভূমিকা লোৱা পৰিলক্ষিত হোৱা নাই। গতিকে আমি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া খুব স্পষ্ট ভাষাৰে ক'ব খুজিছোঁ, যদিহে আপোনালোকে বিষয়টো গুৰুত্ব নিদিয়ে, অসম নাগালেণ্ড সীমা সমস্যা বা অসমৰ লগত চুবুৰীয়া ৰাজ্যসমূহৰ যি সীমা সমস্যা আছে, এই যদিহে সীমা সমস্যাসমূহ সমাধান নকৰে তেন্তে কিন্তু আমি ছাত্ৰ মুক্তি সংগ্ৰামীটোৰ কৃষক মুক্তি সংগ্ৰামীটোৱে আমি নাগালেণ্ডৰ বিৰুদ্ধে অৰ্থনৈতিক পথ অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম। আৰু এটা কথা আপোনালোকে জানে যে ইতিমধ্যে জিলা উপায়ুক্ত মহোদয়, আমাৰ গোলাঘাট জিলা উপায়ুক্ত মহোদয় গোটেই বিষয়টোৰ ওপৰত অৱগত হৈছে, ধনশিৰি মহকুমাৰ মহকুমাধিপতি মহোদয় এই বিষয়টোৰ লগত অৱগত হৈছে, কিন্তু সমগ্ৰ বিষয়টো গাপ দিয়াৰ প্ৰচেষ্টাৰে তেওঁলোকে নিমাত হৈ আছে। গতিকে আমি পুনৰ কৈছোঁ, যদিহে আপোনালোকে বিষয়টো গুৰুত্ব সহকাৰে নলয় তেন্তে কিন্তু আমি নাগালেণ্ডৰ বিৰুদ্ধে অৰ্থনৈতিক পথ অৱৰোধ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম।